Hello everyone, যদি আমি এটা কোম্পানীৰ ষ্টক এটাক এখন গাড়ীৰ সৈতে তুলনা কৰোঁ তেতিয়া হলে সেই গাড়ীখনত যিখিনি আমি ইন্ধন ভৰাও লাইক পেট্ৰল বা ডিজেল সেইখিনিক আমি সেই ষ্টকটোৰ বা সেই কোম্পানীটোৰ ফাণ্ডামেণ্টেলছখিনিৰ লগত তুলনা কৰিব পাৰোঁ লাইক কোম্পানী এটাৰ বেলেঞ্চ শ্বীট প্ৰফিট এণ্ড লছ ষ্টেটমেণ্ট ইনকাম ষ্টেটমেণ্ট বা কোম্পানীটোৰ মেনেজমেণ্ট কোম্পানীটোৰ বিজনেছ মডেলটো কেনেকুৱা হয় আগলৈ ফিউচাৰ গ্ৰ'থ কেনেকুৱা হ'ব পাৰে লাইক ছেইম ছেক্টৰত বাকী কোম্পানীবিলাকৰ কেনেকুৱা পাৰফৰ্মেঞ্চ আছে কেনেকুৱা তেওঁলোকৰ ফিউচাৰ গ্ৰ'থ পটেনচিয়েল আছে কম্পিটিটিভ এডভান্টেজটো কেনেকুৱা হয় এই গোটেই কথাখিনি বিতংকৈ বিশ্লেষণ কৰাৰ পিছতহে আমি এটা কোম্পানীত ইনভেষ্ট কৰিব লাগে চ' কোম্পানী এটাৰ শ্বেয়াৰ প্ৰাইচটোৰ যেতিয়া চাৰ্টখন আমি টেকনিকেল এনালাইচিছ ইউজ কৰোঁ তেতিয়া সেই চাৰ্টখন আমি শ্বৰ্ট টাৰ্মৰ কাৰণে এটা প্ৰাইচ মুভমেণ্ট শ্বৰ্ট টাৰ্মৰ কাৰণে প্ৰাইচটো কোনফালে যাব পাৰে সেইটোৰ ওপৰত আমি এটা আইডিয়া ল'ব পাৰোঁ কিন্তু যদি আমি লং টাৰ্ম ইনভেষ্টিঙৰ ফালে যাওঁ বা য'ত আমি মাল্টিবেগাৰ ৰিটাৰ্ণ লাইক 100% 200% ৰিটাৰ্ণ এক্সপেক্ট কৰোঁ চ' তাৰ কাৰণে আমি কোম্পানীটোৰ ফাণ্ডামেণ্টেলছখিনি জনাটো অতি প্ৰয়োজন মিষ্টাৰ ৱাৰেন বাফেট ৰাকেশ জুনজুনৱালা বিজয় কেডিয়া চাৰ্লি মুংগাৰ পিটাৰ লিঞ্চ এওঁলোক বিশ্ব প্ৰসিদ্ধ যিসকল ব্যক্তিয়ে ষ্টক মাৰ্কেটৰ পৰা পইচা উপাৰ্জন কৰিছে এওঁলোক একোজন ফাণ্ডামেণ্টেল ইনভেষ্টৰ আছিলে ভেলু ইনভেষ্টৰ আছিলে এই ফাণ্ডামেণ্টেল এনালাইচিছ কেনেকৈ কৰিব লাগে ইয়াৰ ষ্টেপ বাই ষ্টেপ প্ৰচেছ কি হয় এই গোটেই কথাখিনি এটা কেছ ষ্টাডিজৰ সৈতে এক্সাম্পলৰ সৈতে আমি ক্লাছৰুমত শিকোৱাৰ প্ৰচেষ্টা কৰিছোঁ চ' প্ৰপাৰ ইনভেষ্টিং শিকিবৰ কাৰণে আপুনি আমাৰ ষ্টক মাৰ্কেট ক্লাছৰুম যোৰহাটত এটা কোৰ্চৰ কাৰণে এনৰোল কৰিব পাৰে ক্লাছৰুম কোৰ্চৰ লগতে আমাৰ ইয়াত অনলাইন বেটছো এভেইলেবল আছে আপোনাৰ সময়ৰ সুবিধা অনুযায়ী ৰাতিপুৱা বা ৰাতি যিকোনো বেটছতে আপুনি অংশগ্ৰহণ কৰিব পাৰে আমাৰ অফিচৰ ঠিকনা সেউনি আলি যোৰহাট অধিক জানিবৰ বাবে আপুনি আমাৰ হোৱাটছএপ নম্বৰ 8486399875ৰ লগত যোগাযোগ কৰিব পাৰে আহক মাৰ্কেটখন ভালদৰে শিকি লওঁ প্ৰথমে তাৰ পিছত আমি ইনভেষ্ট কৰোঁ মিষ্টাৰ ৱাৰেন বাফেটৰ কথাৰেই লাইক দ্য মোৰ ইউ লাৰ্ণ দ্য মোৰ ইউ আৰ্ণ যিমানে আপুনি শিকিব সিমানে আপুনি উপাৰ্জন কৰিব পাৰিব